অসম আৰক্ষীৰ বিষয়ে কিছুমান কথা। জীৱন শেষ হ'ল, আমাৰ আৰক্ষী পৰীক্ষা সফল হ'ব নোৱাৰিলোঁ। ইমান কাটক মাৰিলে 2018ত এপ্লাই কৰা, আজি ফলাফল পালোঁ 2022ত, 4 বছৰ পিছত। আগত যদি আছিল 25 বছৰ, এতিয়া হ'ল 29 বছৰ। আমি জীৱনত এটা আমাৰ জীৱন এটা খেলা ঘৰ। 2018ৰ পোষ্ট আকৌ 2019ৰ মডিফিকেশ্যন কৰিলে। এতিয়া সেই 2018ৰ ল'ৰাজন এপ্লাই কৰিব পাৰিবনে? জীৱনটো ধ্বংস পৰিণীত হ'ব। দুখীয়া ঘৰৰ ল'ৰা এজন যেনে তেনে মেট্ৰিক পাছ নাথাকে, তাৰ ITI নাথাকে, কম্পিউটাৰ ডিপ্ল'মা, তাৰ মেট্ৰিকৰ বাহিৰে একো নাথাকে, সেই মানুহজন চাকৰি পাবনে? দিনটো আনৰ কাম কৰি ৰাতিপুৱা দৌৰি কামত যায়, সেই ল'ৰাজন বুজি পায় যে 4 বছৰ কেনেকৈ পাৰ হ'ল? 2018ৰ পৰা আজিলৈকে কিমান সপোনবোৰ? ABUB চাকৰি পোৱা, সেইবোৰৰ মাজত SI দিয়া আছে, নতুন ABUB কামাণ্ডো আছে। যদি 40% যদি ABUB চাকৰি পালে, এতিয়া সেই পদবোৰ কি হ'ব? ABUB বহুত কাটঅফ মাৰিলে, পৰীক্ষা দিব নোৱাৰিলোঁ। আজি সেইটো জানো যে ABUB 2018ত বহুত ল'ৰা তাৰ বয়সৰ সীমা পাৰ হ'ল। এতিয়া আমি এইটোৱে জানো যে 2018ৰ ABUB আমাৰ ছেকেণ্ড লিষ্ট লাগে।